তিতাবৰ জ্ঞানম টিউশ্যন চেণ্টাৰত শিশু দিৱস উদযাপন। স্বাধীন ভাৰতৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ জন্মদিন উপলক্ষে সমগ্ৰ দেশজুৰি পালন কৰিছে শিশু দিৱস। সমগ্ৰ দেশৰ সমান্তৰালকৈ তিতাবৰৰ জ্ঞানম টিউশ্যন চেণ্টাৰতো শিশু দিৱস উদযাপন কৰা হয়। উত্তৰা শইকীয়া তত্বাৱধানত থকা জ্ঞানম টিউশ্যন চেণ্টাৰে শিক্ষাৰ পাঠ্যক্ৰমৰ লগতে সহপাঠ্যক্ৰমকো সমানে গুৰুত্ব দি আহিছে। শিশু দিৱসৰ লগত সংগতি ৰাখি ছাত্ৰ ছাত্ৰীসকলৰ মাজত চিত্ৰাংকন প্ৰতিযোগিতাৰ লগতে গীত, নৃত্য, কবিতা, আবৃত্তি, বক্তৃতা, তবলা, নাগাৰা, গীতাৰ সাধু কোৱা আদি অনুষ্ঠিত কৰা হয়। এই কাৰ্যসূচীত উপস্থিত থাকে ইকৰাণী উচ্চ মাধ্যমিক বিদ্যালয়ৰ শিক্ষয়িত্ৰী তথা সুন্দৰম সুকুমাৰ কলা কেন্দ্ৰৰ অধ্যক্ষা হেপী শইকীয়া, তিতাবৰ জাতীয় বিদ্যালয়ৰ শিক্ষয়িত্ৰী কাশ্মীৰী মহন্ত, নগাবাদ জাতীয় বিদ্যালয়ৰ শিক্ষক ধ্ৰুৱজ্যোতি পাঠক, নৃত্যশিল্পী নৱজ্যোতি কটকী, চেৰিষ্টন একাডেমী শিক্ষয়িত্ৰী ৰুমা দত্তৰ লগতে অভিভাৱক অভিভাৱিকাসকল। সৰ্বপ্ৰথমে জ্ঞানমৰ তৰফৰ পৰা সকলো ছাত্ৰ ছাত্ৰীলৈ শিশু দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ, লগতে তেওঁলোকৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ। আজি জ্ঞানমে শিশু দিৱস উদযাপন প্ৰতিযোগিতা অনুষ্ঠিত কৰে আৰু লগতে গীটাৰ, নেগেৰা, তবলা আদি বিভিন্ন অনুষ্ঠান অনুষ্ঠিত কৰে। গীত, নৃত্য, কবিতা আবৃত্তি, সাধু ওপৰত বক্তৃতা প্ৰদান আদি কাৰ্য অনুষ্ঠিত কৰা হয়। জ্ঞানমে সদায়ে ছাত্ৰ ছাত্ৰীসকলৰ সৰ্বাংগীন উন্নতিৰ কথা চিন্তা কৰি আহিছে আৰু ভৱিষ্যতলৈ কৰি থাকিব আৰু লগতে পুনৰবাৰ সমূহ ছাত্ৰ ছাত্ৰীলৈ শিশু দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ।